ভাই আসসালামু আলাইকুম, নমস্কার। আপোনাৰ কেনেকৈ আছে? আশা কৰিছোঁ সকলো ভালে আছে, সুস্থ আছে। এতিয়া মই যাব ওলাইছোঁ মাৰ্কেট। মাৰ্কেট গৈ চাওঁ কি লওঁ, যিটো ভাল লাগিব, যিটো পচন্দ হ'ব সেইটোৱে ল'ম। আপোনালোক ভিডিঅ'টো আপোনাৰ শেষলৈকে চাই থাকিব। আমি বজাৰ কৰি আহি ঘৰ পালোহি। ঘৰ আহি মেলি চাহ তাহ খাই মেলি তাৰপিছত ভাবিলোঁ আপোনালোক কাপোৰটো মই দেখুৱাই দিওঁ কি কি আনিছোঁ। এইটো আনিলোঁ মই চুইজাৰ, এইটো হ'ল দুপাট্টা, আৰু এইটো হ'ল পেন। বৰ বেছি নাই লোৱা। আৰু এয়া ল'লোঁ মই চুৱেটাৰ, এটা ল'লোঁ ব্লেক চুৱেটাৰ, এটা হোৱাইট চুৱেটাৰ। কেনেকৈ লাগিছে কমেণ্ট কৰি জনাব। নিভিয়া ক্ৰীম এটা ল'লোঁ, ফেচ ৱাশ্ব ল'লোঁ হিমালয়া, এইটো ল'লোঁ মই বডি লোচন, এয়া ল'লোঁ ৰবৰ, লেকমি পাউডাৰ, তাৰপিছত ল'লোঁ এটা লিপ বাম, এয়া কাণফুলি এযোৰ, আৰু এটা লৈছোঁ এয়া এটা কাণফুলি ল'লোঁ, আছে এযোৰ। এইটো সৰু সৰু কাণফুলি মই পিন্ধি ভাল পাওঁ সেইটো কাৰণে ল'লোঁ। এইটো এটা বগা টপ ল'লোঁ। গাইজ কেনেকৈ লাগিছে কমেণ্ট কৰি জনাব। যিকেইটা আনিছিলোঁ আপোনালোকে দেখুৱাই দিলোঁ। হেল্ল' গাইজ, আমি এতিয়া বজাৰৰ পৰা আহিলোঁ, গধূলি হৈ গ'ল। তাৰপিছত আহি চাইছোঁ আমাৰ নাইনাই কি বনাব লৈছে। নাইনাই কি বনাব লৈছে, কি বনাব লৈছে নাইনা? মই এতিয়া ৰাতি খানা বনাম। ৰাতি খানাত ভাবিছোঁ কি বনাওঁ। তাৰপিছত হাজবেণ্ডে লৈ আহিলে পনীৰ, তো মটৰ পনীৰ বনাম, আৰু এইটো চাউল, এইটো বাচমতি চাউল দি পিঁয়াজ হৈছে, প্লেইন ৰাইচ বনাম। এইটো খাবলৈ খুব ভাল হয় ন, সোৱাদ লাগে, খুব সোৱাদ লাগে। এইটো বেছি কিবা মছলা মছলি দিব নালাগে, তো এইটো তিয়াই থৈছোঁ। আৰু এফালে বাঘা দিওঁ, এইটো অইল দিলোঁ, আৰু এইফালে পনীৰ ফ্ৰাই কৰি থৈ দিছে, পনীৰটো ফ্ৰাই কৰি ল'লোঁ। আৰু বোলে এতিয়া গৰম মছলা দিব, এইকেইটা দিম। আৰু এইফালে আমাৰ বাচ্চা পাতি বহি কিনে টিভি চাই আছে,
এফালে চিপস খাই আছে আমার না বেটা কি খাই আছে এইটো হল গোলু কি খাইছা বেটা খাই কো দিয়া হ্যাঁ চিপস খাইছা হাই কো দিয়া হাই টাটা দিদি টাটা দিদি টাটা এফালে বহি টিভি চাই আছে চাউলটো বাৰু হৈয়ে আছে অলপ পিছা আছে হয় নাই অলপ আছে আৰু এতিয়া হৈ যাব অঁ হৈ যাব এইটো আনিছে বাৰ্গাৰ এতিয়া পনীৰ কাৰণে মচলা ভজা হৈছে মচলা ভজা হৈ গ'লে তাৰপিছত পনীৰ ইয়াত দি দিম এইফালে হৈ গ'ল প্লেইন ৰাইচ চব চাবলৈ কিমান ভাল লাগিছে এয়া পনীৰ দিলে এতিয়া দি দিয়া হৈছে মচলা ভজা হৈ গ'ল অকণমান দেৰি এতিয়া আকৌ এনেকৈ থৈ দিব লাগিব হ'ল কম চিমত এজন এতিয়া ভাজিব নালাগে আৰু অকণমান কম পনীৰ দিছোঁ নে অঁ ভাজিব লাগিব অকণমান এতিয়া দিছে ইয়াত ক্ৰীম হৈ গৈছে এতিয়া নমাব পৰাকৈ আৰু আৰু দুমিনিটমান থ'ব লাগিব এয়া চব পনীৰ মটৰ পনীৰ হৈ গৈছে এতিয়া মই গেছ অফ কৰি দিলোঁ এয়া এতিয়া ভাত খাব লৈছে দেই প্লেইন পোলাও আৰু মটৰ পনীৰ আমাৰ এতিয়া খোৱা বোৱা হৈ গ'ল খাই খুব ভাল লাগিলে এনেকৈ বনাই খাব আপোনালোকে খুব ভাল পাব এবাৰ খালে আকৌ বনাই খাবলৈ মন যাব ভাবিছোঁ ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ ভিডিঅ'টো ভাল লাগে যদি লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আকৌ নতুন ভিডিঅ' লগ পাই আছোঁ বাই।